হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল। বহুদিনৰ মূৰত মই আজি আকৌ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এইটো ভিডিঅ' মই কেতিয়াবাই বনোৱা আছিলে, এই নলবাৰীৰ বাল্যচা মন্দিৰত যোৱা ভিডিঅ'। এইটো দিম বুলি দিবই পৰা নাছিলোঁ, আজি দিলোঁ আপোনালোকৰ আগত ভিডিঅ'টো। ভিডিঅ'টো যেন আপোনালোকে শেষলৈকে চাই আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত জনাব। ভাল লাগিছে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুন আহিছে মোৰ চেনেলত তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু বেলকনটো অল কৰি দিয়ে, তেতিয়াই মোৰ ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। বলকচোন ভিডিঅ'টো চাই থাকক শেষলৈ। আমি মন্দিৰত যোৱাৰ দিনা ইমানেই বৰষুণ আছিলে, কিন্তু যাই বিৰাতে ভাল লাগিছে। ঠাণ্ডা ঠাণ্ডা বতৰ, সেই যাই কিনে আমি মন্দিৰত চাকি বন্তি জ্বলালোঁ। সেয়া বিৰাতে ভাল লাগিছে যাই। এইটো আমাৰ বাবু, এইটো মন্দিৰত মই প্ৰথমবাৰ আহিছোঁ। আমি আহোঁতে মানুহ নাইয়ে, চব খালী, দেখিছেনে? আমি ধুনীয়াকৈ চাকি বন্তি জ্বলাবলৈ পাইছোঁ ইয়াতে। এইটো মন্দিৰত আহি ইয়াৰে মানুহৰ পৰা এটা কথা জানিবলৈ পালোঁ। এই মন্দিৰত আহিলে ইয়াতে মন্দিৰত আখৈ দিলে যিবিলাক ল'ৰা ছোৱালীৰ মাত নোলায় সেইবিলাকৰ মাত ওলায় বুলি কয়, আৰু যিবিলাক এই নতুনকৈ বিয়া হোৱা কিছুমান দম্পতীৰ সেই ল'ৰা ছোৱালী নহয় যে, ইয়াতে সেৱা কৰিলে ভগৱানে আশীৰ্বাদ দিয়ে বুলি ইয়াৰে মানুহে বিশ্বাস কৰে, আমি আহি ইয়াতে গম পালোঁ। যিসকলে বিশ্বাস কৰে এইবোৰ কথা, ভগৱানক বিশ্বাস কৰে, তেওঁলোকে ইয়াতে আহিব পাৰে। এয়া মই আহিও ইয়াতে আখৈ দিলোঁ বাবু মাইনাৰ নামত। ভাল লাগিছে আহি, ভিতৰত সোমাব পাৰিছোঁ, আজি মানুহৰ ভিৰ নাই বাবে। ইয়াতে ছাগলী বলি দিছিলে, সেইখিনি ভিডিঅ' মই ক্লিপ নাৰাখিলোঁ, চাবলৈ নাহিলোঁ মই ভয়তে। ইয়াতে দিছিলে আৰু এইটো হৈছে পুখুৰী, মন্দিৰৰে পুখুৰী। ইয়াতে বহুত ডাঙৰ ডাঙৰ, বহুত বছৰৰ পুৰণি মাছ আছে ইয়াতে, ডাঙৰ ডাঙৰ। সেইফালে জানে না।
তুমি নাইভা দে বাবা উটাটো ডাঙৰ কৰিব লাগিছিল ল সিৰি ডাঙৰকে সিৰি দিব লাগিছিল এবাৰ তুমি নামি আহিবা দে কিবা উল্টা মোৱা দি থাকে দেখোন গালে মুখে পুরা হাত দিয়েছে এই মন্দিৰত আমি আটাইয়ে ভাত খালোঁ ইয়াতে ভাত খাই কিনে আমি ঘৰলৈ যাম আৰু আমি গাড়ীত উঠিবলৈ আহিছোঁ আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় জনাব ধন্যবাদ